সালাম টেইলার্স কামরূপ জিলার ধূপাতারি বজারত থাকা এখন এই অঞ্চলটোর ভিতরতে এখন চিনাকি দোকানের নাম আর ছবিত দেখা এইগারী এইখন দোকানের স্বত্বাধিকারী আর এর পেশাটোর উপরও আছে অন্য এক চিনাকি, হয়তো আপনার বহুতেই চিনি পায়। আহক প্রথমতে তেওর চিনাকিটো তেওর ভাষারাই দিল। কবিতাৰ শিৰোনাম আশা। শাওনৰ পথাৰত বোকা মাটিৰ গোন্ধে কঢ়িয়াই আনে সৃষ্টিৰ বতৰা, কৃষকৰ হুমনিয়াহত হালে জালে গুচি ধৰা কঠিয়াৰ লিহিৰ কঁকাল, আশাবোৰ লাহে লাহে ভৰসা হয়। পোনাহতৰ মুখলৈ চাই হাঁহি বিৰিঙাই মনত কুটে কুটাই মথাউৰিৰ ছবি, জানোচা আহিনতে উৱলি যায়। মেটমৰা সপোনৰ পথাৰ টচ নচ কৰে গৰ্ভৱতী কঠিয়াৰ সজ, নৈখনক বাৰে বাৰে কাটৰো বানপানীত উটুৱাই নিদিবিটোৰ পলসুৱা বোকাবোৰ। নমস্কাৰ, সালাম টেইলৰ্ছৰ পৰা লাল সালাম জনাই আপোনালোকক স্বাগতম জনাইছো আমাৰ এই ব্যতিক্ৰমী ইউটিউব চেনেল প্ৰতিধ্বনি দায়িকলৈ। আজি এনে এগৰাকী ব্যতিক্ৰমী ব্যক্তি সত্তাক চিনাকি কৰি দিবলৈ ওলাইছোঁ আপোনালোকৰ মাজত। এওঁ পেচাত দৰ্জী, কিন্তু এওঁ শব্দেৰেও এওঁ মনৰ ভাৱবোৰ গুঠি গুঠিকৈ খুব সুন্দৰভাৱে চিলাব জানে। দৰ্জী হোৱাৰ সমান্তৰালভাৱে এখেত এজন কবিও আৰু সন্মানীয় কবিও। ইতিমধ্যেহে বহুতো আলোচনী কাকতত এওঁৰ কবিতা প্ৰকাশ পাইছে আৰু এওঁৰ পেচাৰ মাজে মাজে যি সময় সুৰুঙীয়া উলিয়াই সেইখিনিত সদব্যৱহাৰ কৰি কবিতা ধুনীয়াকৈ লিপিবদ্ধ কৰি ৰাখে সৰু সৰু টুকুৰা কাগজবিলাকত। এইমাত্ৰ এই কবিতাটো যে আপোনালোকে শুনিলে, এইটো তাৰে উদাহৰণ। এখেত অজয় হক চৌধুৰী আৰু এইখন আছে আমাৰ কামৰূপ জিলাৰ ধূপাতাৰি বজাৰস্থিত বজাৰত এখেতৰ এই দোকানখন। আপোনালোকৰ যদি কিবা চিলাব লগা আছে, বিশেষকৈ লেডিজ আইটেম, আপোনালোকে এইজন দাদাৰ লগত যোগাযোগ কৰিব পাৰে। অজয় দা, স্বাগতম জনাইছোঁ আপোনাক। এতিয়া কওক, আপুনি এই দোকানৰ লগতে আপোনাৰ এই যিটো আপুনি কবিতা লিখে, এই সাহিত্যৰ এই যাত্ৰা আপুনি কেতিয়াৰ পৰা আৰম্ভ কৰিছে? মই ক্লাছ ছেভেনৰ পৰাই লিখিছিলোঁ, লিখি এতিয়ালৈ বৰ্তমান লিখি আছোঁ। প্ৰথমটো মোৰ আৱেগিক কবিতা। ক্লাছ ছেভেনত যেতিয়া আমাৰ স্কুলত আলোচনী এখন ওলাইছিল, তেতিয়া মোৰ খুৰা এজনে মোতকৈ অলপ পঢ়িব পৰা ল'ৰাক মানে কবিতা এটা লিখি দিছিল। সেইটোৱে মোৰ অন্তৰত বৰ আঘাত দিছিল আৰু তাকে ভাবি ভাবি মই দুদিন ভাবি ভাবিয়েই নিজাকৈ এটি কবিতা লিখিছিলোঁ। কবিতাটোৰ নাম আছিল আমাৰ দেশ। কবিতাটো আলোচনীত জমা দিয়ালৈ, আলোচনীত প্ৰকাশ হোৱালৈ মই ছেকেণ্ড পাৰ্চন কাকো দেখুওৱাও নাছিলোঁ, শুনোৱাও নাছিলোঁ লাজতে। তাৰে পিছতে মোক এই ক্লাছতে যেতিয়া আমাৰ প্ৰধান শিক্ষক হলধৰ ডেকাই আহি ক'লে, তোমাৰ কবিতাটো মই আজি প্ৰুফ চাই আহিছোঁ, বৰ সুন্দৰ হৈছে, তেতিয়া মোৰ পিঠিত ল'ৰা ছোৱালী সমানে উকিল পৰিছিল, তই বোলে কবিতা লিখা আমাক নোকোৱা এনেকে। তাৰে পিছত আৰু এজন ছাৰ আহিল তাৰে নেক্সট ক্লাছত, তেখেত স্কুলখনৰ ভিতৰতেই ষ্ট্ৰিক বিৰাট, তেখেতেও মোক শলাগ ল'লে, কয় কি কবিতাটোৰ শব্দ ভাষা তোমাৰ লগত মানে আৰু বৰ্তমান সমাজৰ পৰিস্থিতিৰ লগত বৰ সুন্দৰভাৱে খাপ খাইছে, তোমাৰ ভৱিষ্যত উন্নতি হওক, তুমি লিখি থাকিবা। সেইদিন ধৰি আজিলৈ লিখি আছোঁ, মানুহে অৱশ্যে শলাগ লৈছে, আদৰিও লৈছে কবিতাখিনি। মানে এতিয়া অসমৰ বিভিন্ন আলোচনী কাকতত মোৰ কবিতা প্ৰায়ে ওলাই থাকে আৰু প্ৰত্যেকটা কবিতাই ওলাই বুলিয়ে ক'ব পাৰি আৰু। আৰু যদিও মই পেচাত দৰ্জী, নিচাত কবি, মানুহখিনি দৰ্জী হিচাপেও টিচ নকৰে, মানুহখিনি আহি কথা কৈ ভাল পায়। ইয়াতে এটা ৰহস্যজনক কথা, এদিন আমি এখন কবি সন্মিলন পাতিছিলোঁ, তাতে আমি ডনেশ্যনৰ কাৰণে মানুহ এজনৰ তাতে গৈছিলোঁ। মোৰ লগত যোৱাজনক সুধিছিল, এই দৰ্জী কিয় আহিছে, মানে সুধিলে, সোধাত দৰ্জী কিয় আহিছে বুলি সোধাত মোৰ আগতেই সুধিছে,
কিন্তু মোর লগরজনে হাই মারি কইছে বাজি কি তই হয়তো তাক চিনি পোৱা নাই আৰু তাৰ লগত কথা পাতি পোৱা নাই এদিন যাই কথা পাতি চাবিছো সিদিনাৰ পৰা মানুহজনৰ ফুলটো ভাঙিল আৰু নেক্সট মিটিংত মোর কবিতাও শুনিলে শুনাৰ পিছত মানুহজনে এতিয়া বৰ ভাল পায় মোক এইটো এটা ৰহস্যজনক হাঁহি উঠা কথা আৰু মানুহৰ পেচাত যে নহওক মানুহৰ অন্তৰত অন্তৰসত্তাত এটা নিচা থাকিব পাৰে অন্য নিচা সেইটোৰ পৰা মানুহে নজনাকৈ এইটো লুকাই থাকে কিন্তু পিছত প্ৰতিভাত হয় হোৱাৰ পিছতহে মানুহে জানে দৰ্শকসকল আপোনালোকে এতিয়া গম পালে আপুনি জীৱনৰ পেটৰ তাৰণাত পৰি হয়তো জীৱিকা আপোনাৰ অন্য হ'ব পাৰে কিন্তু এনেকুৱা কোৱা নাই কবিতাই লিখিব লাগিব বুলি এই দাদাজনৰ কথাৰ সুৰ ধৰি মই কৈছোঁ যে আপুনি যদি অন্তৰৰ পৰা কিবা এটা বস্তু ভাল পায় ধৰি লওক কোনোবাই ফুলনি বাগিচা পাতি ভাল পায় কোনোবাই ৰঙৰ কাম কৰি ভাল পায় কোনোবাই ছবি আঁকি ভাল পায় বা কোনোবাই তেনেকৈ মাটিৰ বা বিভিন্ন বা বেতৰ শিল্পৰ কাম কৰি ভাল পায় আপোনালোকে জীৱিকা যিয়ে নহওক আপোনালোকে দৈনন্দিন জীৱনৰ কিছু সময় পালে আপোনালোকে সেইখিনি নিজে নিজৰ ভাল লগা কামখিনি কৰিবলৈ যত্ন কৰিব কিয়নো তেনে কৰিলে নিজৰ অন্তৰ বা আত্মাটোৱে শান্তি পায় আৰু তেনে কৰিলে আপোনাৰ জীৱনটো সাৰ্থক হয় আৰু কি জানো কেতিয়াবা হয়তো আপোনাক তেনে কৰ্মৰ জৰিয়তে হয়তো মানুহক মানুহে আপোনাক চিনি পাব আৰু এখেত যে আছে এখেত দাদাজন মই আমাৰ মোৰো ঘৰ ধূপাদাৰীতে মই বজাৰৰ ফালে আহিলে যদি সময় পাওঁ কেতিয়াবা এই দাদাজনৰ তাত সোমাই যাওঁ আমাৰ বেলেগ কথা নাথাকে কাপোৰ তাপোৰটো আৰু ইমান চিলাব লগা নাথাকে আমি দাদাক আমাৰ সাহিত্য সভাৰ কি কথা অৰ্থাৎ আমাৰ ইয়াত অসম সাহিত্য শাখা সভাৰ এটি শাখা আছে উদয়ন শাখা সাহিত্য সভা বুলি এখেত অজয় হক চৌধুৰী আমাৰ এই শাখাটোৰ সম্পাদক আৰু লগতে এই অভাজনো সহা সম্পাদক গতিকে তেনেকুৱা কিছু সাহিত্যৰ কথা আছিলে বিশেষকৈ দাদাৰ ওচৰত আহিলে দাদাৰ কবিতাখনো ময়ো যি দুই এটা লিখিবলৈ চেষ্টা কৰোঁ দাদাক শুনাওঁ গতিকে আপোনালোকে সমাজৰ এওঁলোক হ'ল প্ৰকৃত হিৰো অৰ্থাৎ যাৰ জীৱিকা দৰ্জী কিন্তু অন্তৰেৰে কবি আপোনালোকৰ যদি কিবা প্ৰয়োজন আৰু দাদাই বিশেষভাৱে তাৰমানে আমাৰ এই অঞ্চলৰ স্কুল কলেজৰ ইউনিফৰ্ম ইয়াতে আৰু বিশেষকৈ লেডিজখিনিৰ মহিলাখিনিৰ যিখিনি বস্তু ক্লাছিকেল হয় সেইখিনি আপোনালোকে এওঁৰ ওচৰত পাব খুব সুন্দৰভাৱে চিলাই আৰু দাদাই দুজন মানুহো ৰাখি থৈ দিছে তেওঁৰ লগত কাম কৰা দাদা এই দোকানখনৰ বিষয়ে কিছু কথা কওক আপুনি এই দোকানখন কেতিয়া আৰম্ভ কৰিছে মই এই দোকানখন 1990 চনতে আৰম্ভ কৰিছিলোঁ 1990 চনত তেতিয়া মই মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিছিলোঁ আৰু শুনিলে এখেত আমাৰ এটা মানসিকতা থাকে দৰ্জী বা কমাৰে হওক বা যিকোনো মানুহক আমি সচৰাচৰ যিখিনি তেওঁলোক উপযুক্ত মানুহ হিচাপে ব্যৱহাৰৰ আমি বহুতে সেই সন্মানখিনি নিদিওঁ এখেত চাওক পেচাত দৰ্জী এম এ পাছ কৰা এজন ব্যক্তি লগতে এজন কবিও গতিকে অন্তৰৰ পৰা চেলুট জনাইছোঁ এই দাদাজনক কওক দোকানৰ বিষয়ে আৰু কি চিলাই কওক তেতিয়াৰ পৰাই আৰম্ভ কৰিলোঁ হয় হয় আৰম্ভ কৰি মই কোনো টেকনিক মানে ট্ৰেইনিং লোৱা নাই নিজেই দেখি শুনি শিকিছে জন্মগত হিচাপে পাইছোঁ মোৰ দেউতাও আছিল দৰ্জী তেখেতৰ পৰা অলপ আইডিয়া পাই কিন্তু মই শিকাওঁ বুলি শিকাও নাছিলোঁ অলপ ঘৰুৱা অভাৱত পৰি মানে পেচা কৰি ল'ব লগা হ'ল আৰু সেইকাৰণে অন্য কামৰ মাথা মাৰা নহ'ল ঘৰখন নচলে কাৰণে তেতিয়া তেতিয়াৰ পৰা এতিয়া এইখন কৰিয়ে আছোঁ মানে এই দোকানখন 90 চনৰ পৰা 90ৰ পৰা আজি 2020 30 বছৰ এইখন কৰি আছে লগতে 30 বছৰ সেই সপ্তমমান শ্ৰেণীৰ পৰা সাহিত্যৰ লগত জড়িত যি ভাল বেয়া আমি গুণানুগুণ বিচাৰ নকৰোঁ সেয়া পাঠকৰ বিচাৰ্য বিষয় নে কি কয় দাদা সৃষ্টি এটা মনৰ পৰা আহে লিখা যায় আৰু সেয়া বিচাৰ্যৰ ভাল বেয়া সম্পূৰ্ণ পাঠকৰ ওপৰত গতিকে আপোনালোকৰ মাজলৈ এৰি দিছোঁ প্ৰথমতে যি কবিতা শুনিলে আৰু শেষত আৰু এটা কবিতা দাদাৰ মুখৰ পৰা মই যোৱা বছৰ মাজুলীত বানপানীয়ে হাহাকাৰ কৰাৰ কাৰণে কৰাৰ পিছত যেতিয়া মাজুলীত মানুহৰ সুস্থিৰতা আহিছিল তাৰ ওপৰত লিখিছিলোঁ কবিতাৰ শিৰোনাম মাজুলীত জোনাক নামিছে বানে ধোৱা মাজুলীত কলা তুলসী গজিছে কহুৱাৰ কোমল শিপাই পলাশৰ বুকু সামুচি সুব্ৰত সানিছে দশদিশে মাজুলীত জোনাক নামিছে আশাবোৰ লাহে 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 সেউজীয়া সানিছে
আহিন আহিন গুণ্ডাইছে বানাক্রান্তর হুমনিয়া বোর গুছি ধরা কঠিয়াই ভাঙিছে লিহিরে কঁকাল প্রকৃতির মনোমহানান্দনিকতাই রূপহী সজাইছে বানাক্রান্ত মাজুলিয়ে রিঙিয়াই মাতিছে দেশ বিদেশের পর্যটকক সত্রর বেদীভেলি ফালি ভাঙি আহিছে তেজরে কমলাবতী পরভাতে নিন্দ পরিভ্রমী চৰাইবোৰে সুললিত কণ্ঠৰে পান কৰিছে ৰাতিৰ সমস্ত আন্ধাৰ ফুল তালৰ শব্দই বাউলি কৰিছে সত্ৰীয় নাচনীৰ কঁকালৰ ঘূৰি অবুজ শিহৰণেই লুকা ভাকু খেলে পৰ্যটকৰ বুকুত। মাজুলীর আমার এই চিরপরিচিত অসমখন চির সেউজ হৈত রূপে রখে গুণে সমাজের এই অরাজকতাবুর মুখমির হোক সাহিত্যরে আমি চেষ্টা করব লাগবে যখন এই এই ক্ষেত্রখনের লগত জড়িত। গতিকে আমাক এইখিনি সময় দিয়ার বাবে আমার এই ব্যক্তিগত ইউটিউব চ্যানেল ব্যতিক্রমী ইউটিউব চ্যানেল প্রতিধ্বনি দায়িকর তরফরপরা দাদাজনলৈ এই স্বাগত জানিছো। আন্তরিক ধন্যবাদ আর কৃতজ্ঞতা। ধন্যবাদ।